যদি তুমি মোৰ এটা ৰেগুলাৰ ভিউৱাৰ হয় তেতিয়াহ'লে গম পাবা যে মই যিবিলাক বস্তু ইয়াত কওঁ সেইবিলাক মই স্কিলছৰ ওপৰত ডেডিকেটলি কওঁ ঠিক আছে মই যিবিলাক মানে ৱেবছাইট প্ৰমোট কৰোঁ কেতিয়াবা কিছুমান এপ্লিকেশ্যন মই প্ৰমোট কৰোঁ মই ডিছক্লেমাৰ এটা ফাৰ্ষ্টতে দি লওঁ যে এইটো লং টাৰ্মৰ কাৰণে ছাষ্টেইনেবল নহয় ঠিক আছে লং টাৰ্মত যদি তুমি কৰা কিবা এটা কাম তেতিয়াহ'লে সেইটো স্কিলছৰ বেচিছতে কৰিবলৈ পাৰিবা এইবিলাক মানে $10 হৈ যাওক $20 হৈ যাওক বা $100 কাৰণ কি হৈ যাওক এবাৰতে যদি তুমি পাই যোৱা সেইটো একো কামৰ নহয় মই ডিছক্লেমাৰটো ফাৰ্ষ্টতে দি দিওঁ যে টাইম পাছৰ কাৰণে কৰিবলৈ পৰা বহি থকাতছে মানে কিবা এটা টকা পইচা ঘটিবলৈ পৰা ঠিক আছে তাকো মানে মই $20 $30 সেইবিলাক বস্তুটো একদম নকওঁ এইটো চেনেলৰ ওপৰত ঠিক আছে কিন্তু তোমালোকৰ পৰা বহুত মানুহৰ তেনেকুৱা মানে মেছেজ আহিছে মোৰ তালৈ পাৰ্চনেলি যে কিছুমান এনেকুৱা এপ্লিকেশ্যনৰ কথা কওক যিটো থ্ৰু দি মানে আমি পইচা পাতি ঘটিবলৈ পাৰোঁ ঠিক আছে আৰু ভাল ইমানখিনি মানে পইচা পাতি ঘটিবলৈ পাৰোঁ চ' মই এতিয়া চিধা কথা যে মই সেইবিলাক এপ্লিকেশ্যন অবভিয়াছলি প্ৰমোট নকৰোঁ তেনেকুৱা এপ্লিকেশ্যন কিন্তু ৰিচেণ্টলি মই এটা এপ্লিকেশ্যনৰ মানে কথা গম পাইছোঁ যোনটো আমাৰ ইণ্ডিয়ান বেছড এটা ষ্টাৰ্টআপ হয় প্লেটফৰ্ম হয় যোনটো আমি শাৰ্ক টেংকতো দেখিবলৈ পাৰোঁ শাৰ্ক টেংকৰ ফিচাৰ হৈছিলে এই এপ্লিকেশ্যনটো যিটো নাম হৈছে ফানগ্ৰ ফানগ্ৰ এতিয়া কি হয় কেনেকৈ তুমি পইচা পাতি ঘটিবলৈ পাৰা কেনেকৈ এইটো লগত আগবাঢ়িবলৈ পাৰা চ' চব বস্তু মই ডিটেইলত এইটো মই স্ক্ৰীন শ্বেয়াৰ কৰিম এতিয়া ফোনত গৈ পেলাই চ' কেনেকৈ কি ক'ত কৰিবলৈ পাৰা ক'ৰ পৰা কেনেকৈ ডাউনলোড কৰিবলৈ পাৰা ডাউনলোডৰ পৰা লৈ পেলাই কেনেকৈ তোমালোকে প্ৰজেক্টৰ কাৰণে অপটিন কৰিবলৈ পাৰা পইচা পাতি কেনেকৈ ঘটিবলৈ পাৰা চ' গোটেই প্ৰচেছটো মই ইয়াত মানে লাইভ বুজাই দিম সৰু এটা ভিডিঅ' হ'ব বেছি দীঘল ভিডিঅ' নকৰোঁ একদম টু দা পইণ্ট ৰাখিম আৰু বেছি দেৰি নকৰাকৈ ষ্টাৰ্ট কৰোঁ মই স্ক্ৰীন ৰেকৰ্ডিংটো ইয়াত ষ্টাৰ্ট কৰি দি আছোঁ চ' চবতছে প্ৰথমে প্লে ষ্ট'ৰত আহিবলৈ লাগিব প্লে ষ্ট'ৰত চাৰ্চ কৰিবলৈ লাগিব ফানগ্ৰ ঠিক আছে FUNNGRO হয় ঠিক আছে ফানগ্ৰ বুলি চ' এইটো যোনটো ছেকেণ্ড হয় এইটো দেখাবলৈ পাৰা চাবলৈ পাৰা চ' ইয়াত মই অলৰেডি ইনষ্টল কৰি পেলাই থৈ দিছোঁ ঠিক আছে চ' ইনষ্টল মই ইয়াত ডাইৰেক্ট খালি অ'পেন কৰিম চ' অ'পেন কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ এটা ওলাব ঠিক আছে চ' এতিয়া মোৰ ইয়াত ডাইৰেক্ট খুলিছে ঠিক আছে মোৰ এতিয়া ডাইৰেক্ট খুলিছে কাৰণ কি মোৰ অলৰেডি একাউণ্ট আছে চ' তোমাৰ যেতিয়া মানে প্ৰথম ৰেজিষ্টাৰ কৰিবা তেতিয়া তোমাৰ ইয়াত স্কিলছ চিলেক্ট কৰিব দিব ঠিক আছে এইটো এটা মেইন ৰিজন হয় মই ভালকৈ শুনিবা এইটো এটা মেইন ৰিজন হয় যিকাৰণে মই এই এপ্লিকেশ্যনটো মানে প্ৰমোট কৰি আছোঁ ঠিক আছে কাৰণ কি ইয়াত স্কিলছৰ ওপৰত মানে তুমি কাম পাবা ঠিক আছে ইয়াত যেনেকৈ তোমাৰ ফাইবাৰ হৈ যাওক আপৱৰ্ক হৈ যাওক সেইবিলাকতো ধৰা বিদেশী কোম্পানীজ হয় তাত বহুত ধৰণৰ কম্পিটিশ্যন আছে মই অলৰেডি কৈ পেলাই ধৰিছোঁ কিন্তু মানুহে যোনে ট্ৰাই কৰে অভিয়াছলি ভাল যদি ৰিজনেবল তুমি যদি ট্ৰাই কৰি থাকা এটা সময়ত গৈ পেলাই পাবগৈ পাৰা এইটো এটা ইণ্ডিয়ান বেছড মানে ফাইবাৰৰ ভাৰ্জন এটা হয় বুলি ক'বলৈ পাৰা ইণ্ডিয়ান বেছড হয় এইটো ঠিক আছে ইণ্ডিয়াৰে হয় এইটো চ' ইয়াত কাম পাবলৈ মানে প্ৰায়ভাগ মানে সহজ হয় এজ কম্পেয়াৰ টু ফাইবাৰ এণ্ড আপৱৰ্ক ঠিক আছে চ' কেনেকৈ কি ক'ত পাবলৈ পাৰা ইয়াত ক'ম যে চিষ্টেমটো একেই হয় মানে কোম্পানীজবিলাক ইয়াত লিষ্টেড হৈ আছে বহুত ধৰণৰ কোম্পানীজ লিষ্টেড হৈ আছে আৰু তুমি ইয়াত নিজৰ স্কিলছবিলাক চিলেক্ট কৰিবলৈ ৰেজিষ্টাৰ কৰাৰ সময়তে যেতিয়া একাউণ্ট অ'পেন কৰিবা তাতে তোমাক স্কিলছবিলাক চিলেক্ট কৰিবলৈ দিব যোনবিলাক স্কিলছ মানে দৰকাৰ হৈছে কোম্পানীজবিলাকক সেইবিলাকে থাকিব মোৰ যেনেকৈ মই ইয়াত কি চিলেক্ট কৰিছিলোঁ ইয়াত চেলছ আছিলে ঠিক আছে মই যেনেকৈ চেলছৰ মানুহ হয় চ' ইয়াত মই চেলছ চিলেক্ট কৰিছিলোঁ তাৰপিছত গ্ৰাফিক ডিজাইনিং মই চিলেক্ট কৰিছিলোঁ আৰু ভিডিঅ' এডিটিং কিবা এটা তেনেকৈ চিলেক্ট কৰিছিলোঁ মোৰ ভালকৈ মনত নাই চ' 3টামান স্কিল চিলেক্ট কৰিবলৈ পাৰে হায়েষ্ট তুমি 3টা স্কিলে চিলেক্ট কৰিবলৈ পাৰা তাৰপিছত তুমি যেতিয়া ইণ্টাৰফেচটোত আহিবা যেতিয়া এপটোত আহি যাবা এনেকুৱা ইণ্টাৰফেচ এটা তুমি দেখা পাবা ঠিক আছে দেখা পোৱাৰ পিছত ইয়াত চাবলৈ পাৰা প্ৰথমটো হোম আছে ইয়াত ঠিক আছে হোম আছে ইয়াত হোমতে তুমি চাবলৈ পাৰা ৰেফাৰ কৰিলেও পইচা পাতি পৰা সেইটো মই ছাজেষ্ট নকৰোঁ অভিয়াছলি কৰা যদি কৰিবা ৰেফাৰ কৰিলে কি হ'ব ৰেফাৰ যেতিয়া কাৰোবাৰ এটা কৰিবা সেই লগৰজনে তোমাৰ যদি আহি পেলাই খেলিব তেতিয়াহ'লে খেলিব নহয় মানে কিবা যদি ইয়াত কাম কৰি পেলাই যিখিনি পইচা পাব তাৰ পৰাই তুমি পাৰ্চেণ্টেজ এটা পাবা ঠিক আছে চ' এইটো মানে হয় তাৰপিছত ইয়াত শিকিবলৈ পাৰা ইয়াত সিহঁতৰ কৰ্চেছো আছে এপ্লিকেশ্যনটোত চ' সেইবিলাকৰ কাৰণে এপ্লাই কৰিবলৈ পাৰা ৰেজিষ্টাৰ কৰিবলৈ পাৰা তাৰপিছত ইয়াত লিডাৰ বৰ্ডো আছে লিডাৰ বৰ্ডত চাবলৈ পাৰা যে কোনে দিনে বেচিছত মানে কোনে কিমান ঘটি আছে ইয়াত চাবলৈ পাৰা মানে 6,000 টকা 5,700 টকা ঠিক আছে চ' ভালেমানখিনি মানে এমাউণ্ট প্ৰায় দিনৰ বেচিছত মানে ঘটি আছে ঠিক আছে তুমি নিজৰ প্ৰগ্ৰেছটো ইয়াত চাবলৈ পাৰা অ'কে চ' ইয়াত এতিয়া যদি আমি চাওঁ প্ৰজেক্টছ আছে ইয়াত ঠিক আছে ইয়াত 3টা টাইপৰ প্ৰজেক্ট আছে ঠিক আছে ইয়াত 3টা টাইপৰ প্ৰজেক্ট আছে এটাটো হৈছে যে টফি প্ৰজেক্ট ঠিক আছে টফি প্ৰজেক্ট মানে টফি নামতে যেনেকৈ দেখা পাই আছা সৰু সৰু প্ৰজেক্ট কিছুমান ঠিক আছে ইয়াত যেনেকৈ মই দেখা পাই আছোঁ বাজাজ ইনষ্টা EMI ঠিক আছে ইয়াত এইটো যদি মই বস্তুটো কমপ্লিট কৰোঁ তেতিয়াহ'লে মই 100 টকা এটা পাই যাম ঠিক আছে চ' ইয়াত কি ক'ত কৰিবলৈ লাগে মানে ধুনীয়াকৈ ইনষ্ট্ৰাকশ্যনবিলাক দিয়া হৈ আছে এইটো যেতিয়াই তুমি মানে কমপ্লিট কৰি ল'বা লগালগ তুমি 100 টকা মানে বেংকৰ একাউণ্টত পাই যাবা ঠিক আছে বেংকৰ একাউণ্ট ইয়াত দিবলৈ লাগিব টফি প্ৰজেক্টছ মই ৰিকমেণ্ড নকৰোঁ তুমি যদি ষ্টাৰ্টিং কৰি চাবলৈ বিচাৰা যে কেনেকৈ মানে পইচা পাতি আহে নে নাহে বেংকলৈ চ' ট্ৰাষ্টেড এপ্লিকেশ্যনে হয় শাৰ্ক টেংকত আহিছে যেতিয়া অভিয়াছলি ট্ৰাষ্টেডে হয় বহুতখিনি ৰাইট চ' ইয়াত তুমি চাবলৈ পাৰা এনেই ট্ৰাই এটা দি পেলাই টফি প্ৰজেক্টৰ কাৰণে সৰু সুৰা প্ৰজেক্ট যিবিলাক হয় চ' সেইবিলাকৰ কাৰণে ট্ৰাই কৰি চাবলৈ পাৰা মেইন যোনটো তুমি ইয়াত পইচা পাবা ঠিক আছে সেইটো হ'ব তোমাৰ কোম্পানী প্ৰজেক্টছবিলাকত ঠিক আছে কোম্পানী যেতিয়া তুমি যাবা ইয়াত দেখা পাই আছা টফি কোম্পানী আৰু ইভেলুৱেশ্যন ঠিক আছে চ' কোম্পানী প্ৰজেক্টছত যেতিয়া যাবা তুমি ইয়াত দেখা পাবা যে 15,000 টকা 120 দিন ঠিক আছে 120 দিন মানে
প্ৰায় 3 মাহৰ মানে ওপৰত 3 মাহ 4 মাহ ভিতৰতে মানে তুমি পইচাটো পাই যাবা 120 দিন ঠিক আছে লং ফৰ্ম AI ভিডিঅ' ক্ৰিয়েটাৰ লাগে ঠিক আছে সো প্ৰজেক্ট ডেসক্ৰিপচনটো দিয়া হৈছে we are looking for a candidate who can work with us to create long form AI videos for a YouTube channel ঠিক আছে long form AI videos জুনে বনাবলৈ পাৰে সো তেনেকুৱা ক্যান্ডিডেট এজন লাগে কি কোড লাগিব আইডিয়াল ক্যান্ডিডেট কি হয় should be proficient in generating AI images from Midjourney ঠিক আছে Midjourney মই অলৰেডি AI ওপৰত মানে কমপ্লিট এটা সিৰিজ বনাইলা থৈছিলো তাত মই Midjourneyও দেখাইছিলো লগতে Midjourney এটা পেড এপ্লিকেশন হয় ৰাইট সো হেতু দেখাইছিলো লগতে তাৰ অল্টাৰনেটিভ এটাও মই দেখাইছিলো ঠিক আছে কেনে কি কোড কৰিবলৈ পাৰা সো Midjourney ভালকে চলাবলৈ পাৰি পেলাই তোমালোকে তাৰ পৰা AI ইমেজেস বিলাক মানে ভালকে বনাবলৈ পাৰা ঠিক আছে সো হেবিলাক হেতু বস্তু জানিবলৈ হেতু স্কিল এটা থাকিবলৈ লাগিব should have experience in creating consistent characters with consistent outfits ঠিক আছে বেলেগ বেলেগ ধৰণৰ characters বনাবলৈ পাৰিবলৈ লাগিব should be able to understand the requirements of a scene needed for a video and generate the images accordingly ঠিক আছে scenes বিলাক ভালকে বুজিবলৈ লাগিব ভিডিওটো accordingly কেনেকুৱা হ'ব আৰু তাৰ লগতে মানে কেনেকুৱা images আহিব accordingly মানে তুমি images বিলাক উলিয়াবলৈ লাগিব Midjourney পৰা ঠিক আছে তাৰ পিছত each video length will be 25 minutes 25 মিনিটৰ এটা ভিডিও হ'ব you need to create two video of 25 minutes ঠিক আছে দুটা ভিডিও তুমি বনাবলৈ লাগিব 25 minutes ঠিক আছে if you do not have the above skill you can still apply for a job and in that you will be provided unpaid training ঠিক আছে যদি তোমাৰ এইবিলাক স্কিলস নাই Midjourney যদি তুমি নাজানা কেনেকৈ কি কোড ইউজ কৰিব লাগে তুমি তথাপি এপ্লাই কৰিলে পাৰা আৰু তোমাক এটা ফ্ৰী মানে ট্ৰেনিং দিয়া হ'ব ঠিক আছে তুমি পইচা পাতি দিবলৈ নালাগে আৰু তোমাকো পইচা পাতি নিদিয়া ঠিক আছে আনপেড ট্ৰেনিং এটা হ'ব সো হেতুবিলাক শিকাব ট্ৰেনিংত কি কোড কৰিব লাগে পোষ্ট ট্ৰেনিং you should be willing to complete a task and on that basis of the output you will be hired for long term projects ঠিক আছে সেই ট্ৰেনিংটো ভালকে হৈ যোৱাৰ পিছত তুমি মানে লং টাৰ্ম প্ৰজেক্টছৰ কাৰণে এলিজিবল হ'বা ভালকে ঠিক আছে সো ইয়াত তোমাৰ 15000 টকা দিয়া কথা আছে 120 দিনত ঠিক আছে আৰু এটো ৰিয়েলিটি হয় ইয়াত খালি তুমি এপ্লাই কৰিবলৈ লাগিব এপ্লাই কৰাৰ সময়তে তুমি ইয়াত কি দেখাবা আছে প্লিজ কমপ্লিট ওয়ান ইভ্যালুয়েশন প্ৰজেক্ট ঠিক আছে if you have already submitted wait for us to review and reward then till then work on topic project ঠিক আছে সো কি কৈছে ইয়াত তুমি ইয়াত কোম্পানী প্ৰজেক্টছ বিলাক লোৱাৰ আগত তুমি ইভ্যালুয়েশন প্ৰজেক্ট এটা কমপ্লিট কৰিব লাগিব হেতু যেতিয়া ইভ্যালুয়েশন প্ৰজেক্টটো ৰিভিউ কৰা হ'ব ইহঁতৰ সাইডৰ পৰা এই প্ল্যাটফৰ্মৰ সাইডৰ পৰা বা কোম্পানী সাইডৰ পৰা যেতিয়া ভালকে ৰিভিউ কৰিব যে কামটো ভালকে কৰিলে পাইছে আৰু বেলেগ প্ৰজেক্টছ বিলাকৰ কাৰণেও তুমি এলিজিবল হৈ যাবা কৰিবলৈ পাৰা ঠিক আছে সো এটা ইভ্যালুয়েশনটো কি হয় মই হেতু দেখাই দিও এবাৰ তোমাক ইভ্যালুয়েশনটো হয় যে 1 টকাৰ মানে তুমি এনে মানে ধৰা তুমি এলিজিবল হয় নে নহয় কৰিবলৈ ঠিক আছে তুমি এজন ৰিয়েল পারসন হয় নে নহয় বা বেলেগৰ থ্ৰুদি কৰা আছে কিবা মানে বস্তুবিলাক অকন চাই ঠিক আছে সো ৰিসাৰ্চ চ্যাম্পিয়ন বুলি এটা আছে 1 টকা তুমি পাবা ঠিক আছে সো ইয়াত কি কৰিব লাগিব having good research skills is essential for gathering accurate and relevant information companies need talent with great research skills give 100% of your work ঠিক আছে ইয়াত তুমি কি কৰিব লাগিব identify 100 influencers who create earning content education content ঠিক আছে ইয়াত তুমি কি ৰিসাৰ্চ কৰিবলৈ লাগিব 100 এনেকুৱা ইনফ্লুয়েন্সাৰ যোনে মেক মানি উপৰ মানে কন্টেন্ট বনায় বা এডুকেশন কন্টেন্ট বনায় যেনেকৈ মই বনাও ঠিক আছে সো দে শুড হ্যাভ 20k to 200k followers ঠিক আছে 20000 ৰ পৰা 2 লাখ followers সিহঁতৰ থাকিবলৈ লাগিব capture their details like email phone number youtube handle link subscriber followers in the database ঠিক আছে তোমাৰ তাত ইমেইল থাকিবলৈ লাগিব ফোন নম্বৰ থাকিবলৈ লাগিব youtube handle থাকিবলৈ লাগিব কিমান সাবস্ক্ৰাইবাৰ আছে কিমান followers আছে সেইবিলাক ইনক্লুড থাকিব লাগিব সেই sheetখন ঠিক আছে এটা গুগল sheet হ'বলৈ পাৰে এক্সেল sheet হ'বলৈ পাৰে তোমাৰ ওপৰত do real hard work and collect the data ঠিক আছে সো ইয়াত ইভ্যালুয়েশন প্ৰজেক্টটো যেতিয়া তুমি স্টাৰ্ট কৰি দিবা স্টাৰ্ট কৰাৰ পিছত ইহঁতে ৰিভিউ কৰিব ৰিভিউ কৰাৰ পিছত যদি তুমি সিলেক্ট হৈ যোৱা তেতিয়াহ'লে you will be eligible to complete the company projects and topic projects ঠিক আছে সো মোৰটোন ভালেমানখিনি মানে ভালে লাগিছে ঠিক আছে কাৰণ কি কোম্পানী প্ৰজেক্ট বিলাক তুমি ভালেমানখিনি পইচা পাই যাবা ইন্টাৰ্নশিপও আছে ইন্টাৰ্নশিপ এটা চাবলৈ পাৰা 3000 টকা তুমি ইন্টাৰ্নশিপ পাবা 30 দিনত এমাহতে তুমি 3000 টকা পাই যাবা সো আই থিংক দ্যাট ফৰ দ্য ষ্টাৰ্টিং ফৰ শ্যোৰ মানে কৰিব পাৰা তুমি ঠিক আছে সো ইয়াত 400 টকা 2000 টকা 3000 টকা 4000 টকা 5000 100 টকা ঠিক আছে সো কিন্তু ইয়াত বস্তুটো ৰিকোয়াৰ কি হয় জানানে স্কিলছৰ ৰিকোয়াৰমেন্ট হয় ঠিক আছে ইয়াত যেনেকৈ চাবলৈ পাৰা সোশ্যাল মিডিয়া মেনেজাৰ লাগে 5100 টকা পাব 30 দিনত ঠিক আছে 30 দিন মানে এমাহত মানে এটো জবে হয় এটা ক'বলৈ গ'লে 5000 টকা মানে দৰমহা পাবা তুমি ইয়াত 30 এমাহৰ ঠিক আছে সো ইয়াত কি হ'ব তোমাৰ ইয়াত মানে তোমাৰ স্কিলছৰ ৰিকোয়াৰ হ'ব ঠিক আছে সো তুমি যিমান স্কিলছ পাৰিবা যিমান মানে তুমি স্কিলফুল হ'বা সিমান বেছি মানে তুমি কৰিবলৈ পাৰা মোৰ প্ৰাইম মোটিভটো এই এপ্লিকেশনটো দেখুৱা এটো আছিল যে তোমাৰ ওচৰত স্কিলছ যদি আছে তুমি এটো কাৰণে এপ্লাই কৰিব পাৰিবা ঠিক আছে স্কিলছ যদি নাই তোমাৰ মই অলৰেডি কবলে থৈছো আজি ন স্কিলছে মেইন হয় স্কিল যদি নাই তেতিয়াহ'লে একোটা মানে এটো তুমি পাহৰি যোৱা এটো কৰিবলৈ নোৱাৰিবা ঠিক আছে সো প্ৰথম স্কিলছটো অকমান ডেভেলপ কৰিব লাগিব তুমি যদি ভিডিও এডিটিং পাৰা তেতিয়াহ'লে ভিডিও এডিটিংৰ ৰিলেটেড তোমাৰ মানে গোটেই বস্তুখিনি পাবা ঠিক আছে মই এই সোশ্যাল মিডিয়া মেনেজমেন্ট
চেলছ আৰু কিবা এটা মানে চিলেক্ট কৰিছিলোঁ চ' সেইটো একৰ্ডিংলি মানে মোৰ আহি আছে ছ'চিয়েল মিডিয়া মেনেজাৰ আহি আছে মোৰ তাত তাৰপিছত চেলছৰ মোৰ তাত কিবা এটা আহি আছে ৰাইট চ' সেইবিলাক মানে মোৰ স্কিলছৰ একৰ্ডিংলি আহি আছে তুমি যদি ভিডিঅ' এডিটিং চুজ কৰা গ্ৰাফিক ডিজাইনিং চুজ কৰা তোমাৰ স্কিলছৰ মতে ইয়াত প্ৰজেক্টবিলাক ওলাব ঠিক আছে চ' বহুত এটা ইণ্টাৰেষ্টিং মানে প্লেটফৰ্ম হয় তুমি ফৰ চিয়'ৰ ট্ৰাই কৰিবলৈ পাৰা চাবলৈ পাৰা আৰু মোৰ ফালৰ পৰা মানে এনেকুৱা এপ্লিকেশ্যনৰ ৰিভিউ পাবা মোৰ ফালৰ পৰা মানে তুমি গেট ৰিচ কুইক মানে যিবিলাক বস্তু আছে যে চাইন আপ কৰাৰ লগে লগে 2000 টকা পাই যাবা চাইন আপ কৰাৰ লগে লগে 100 টকা পাই যাবা 50 টকা পাই যাবা সেইবিলাক বস্তু মোৰ পৰা আশা নকৰিবা এই চেনেলটোৰ পৰাতো আশা নকৰিবা তুমি যদি তেনেকুৱা অডিয়েঞ্চ হয় তেতিয়াহ'লে ফৰ চিয়'ৰ বহুত চেনেল পৰি আছে তালে তুমি যাবলৈ পাৰা কিন্তু এইটো চেনেলত পিয়'ৰ স্কিলছ আৰু সেলফ ইমপ্ৰুভমেন্টৰ ওপৰতে কন্টেন্ট পাবা ঠিক আছে সো আজি আছিল এটো সৰু এটা ভিডিও আই হোপ টু সি ইউ ইন দ্য নেক্সট ভিডিও চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছে তেতিয়াহ'লে ফৰ চিয়'ৰ ছাবস্ক্ৰাইব কৰিবা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে ভেলুৱেবল ইনসাইটফুল কন্টেন্ট তোমাৰ ওচৰত ফাৰ্ষ্টতে যায়গৈ আইল সি ইন দ্য নেক্সট ভিডিও বাই টেক কেয়াৰ